অসমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংকনৰ নতুন খবৰটো বাৰু আপোনালোকে পালেনে? প্ৰীতৌ চেনেলটোৰ জৰিয়তে আপোনালোকে বিভিন্ন চেলিব্ৰিটিৰ খবৰ পোৱাৰ লগতে আজি আপোনালোকক দিব লৈছোঁ প্ৰীতি কংকনৰ এটি ভাল খবৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰোজাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ গাঁৱলীয়া ছোৱালীৰ অন্য এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে গাঁৱলীয়া ছোৱালী ৰোজি। গতিকে আপোনালোকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। হয়, এইবাৰ বলিউডত অভিনয় কৰাৰ সুযোগ পালে অভিনেত্ৰী প্ৰীতি কংকনা। এইবাৰ বলিউডলৈ গ'ল প্ৰীতি কংকনা। হায়দৰাবাদত এখন তেলেগু ছবিৰ সুবিধা লাভ কৰিছে প্ৰীতি কংকনা আৰু তেওঁলোকৰ ইতিমধ্যেই শ্বুটিঙো আৰম্ভ হৈছে। আৰু আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে শ্বুটিং মুহূৰ্তত উঠা কেইখনমান ফটো। আৰু প্ৰীতি কংকনাৰ স্বামী হিমান্ত শেখৰে ছাৰ কৈছে এটি বিশেষ পোষ্ট য'ত লিখিছে, কংগ্ৰেচুলেশ্যনছ প্ৰীতি কংকনা ফৰ ইয়াৰ ফাৰ্ষ্ট step to work in a telugu movie at Hyderabad and god bless you for the new journey in ramoji film city, convey my regards to the team. hoy himanta sekhare ei facebook post to share kori tar hokhodharmini orthat patni priti kankhanak shubhechha janaise Hyderabad shooting hua telugu cinema khonor babe। আৰু এই ভাল খবৰটো পাই নিশ্চয় আপোনালোকৰ ভাল লাগিলে। যদিহে ভাল লাগিলে তেতিয়াহ'লে নিশ্চয়কৈ শ্বেয়াৰ কৰি দিব।